নমস্কাৰ বন্ধুসকল, আজি আন এটা মেডিকেল ভিডিঅ' লৈ আপোনালোকৰ মাজত আগবাঢ়িছো। সো আজি আমাৰ মাজত আছে ডক্টৰ বৰুণ কুমাৰ। তেওঁ কনসালটেন্ট ইউৰোলজিষ্ট, তেওঁ আয়ুৰসুন্দৰ সুপাৰ স্পেচিয়েলিটি হস্পিটেলত কৰ্মৰত। আজিৰ যিটো আমি বিষয় আলোচনা কৰিম, এইটো এটা খুব গুৰুত্বপূৰ্ণ বিষয়, কাৰণ আজি আমি আলোচনা কৰিবলৈ ওলাইছো পুৰুষসকলৰ বিভিন্ন ধৰণৰ যৌন সমস্যা। ইয়াত আমি দুটা বিষয়ত আটাইতকৈ গুৰুত্ব দিম, যিটো বহুত বেছি কমন হয়। ইয়াৰ ভিতৰত এটা হৈছে ইৰেক্টাইল ডিসফাংশন, যাক আমি নপুংসকতাও কওঁ, আৰু এটা হৈছে প্ৰিমেচিয়ৰ ইজাকুলেশ্যন বা শীঘ্ৰ পতন। এই দুটা খুব ইম্পৰ্টেন্ট টপিক হয়, কাৰণ এই দুটা বেছিভাগ সমাজতে টাবু টপিক বুলি ধৰা হয়। ইয়াৰ বিষয়ে আলোচনা খুব কমকে কৰে, গোপনীয় বুলি ভাবে, আৰু মানুহৰ মাজত বিভিন্ন ধৰণৰ মিসকনসেপশ্যন আছে। এই যিটো আলোচনা কমকে কৰে বা এইটো খুলি কথা নকয়, ইয়াৰ বাবে শাৰীৰিক হওক, মানসিক বা ইভেন পাৰিবাৰিক বিভিন্ন ধৰণৰ সমস্যা হয়। সো সেয়েহে এই ভিডিঅ'টোত আমি এই দুটা বিষয়ত ডিটেইলছ আলোচনা কৰিম। সো ওয়েলকাম বৰুণ দা, আমাৰ চেনেলটোত আপোনাক স্বাগতম জনাইছো। সো আপোনাক আজি প্ৰথম কুৱেশ্যন যদি আৰম্ভ কৰো, আমি প্ৰথমতে ইৰেক্টাইল ডিসফাংশন বা নপুংসকতাৰ ওপৰত আমি আলোচনা কৰিম। সো আপুনি আমাক প্ৰথমতে বুজাই দিয়ক যে ইৰেক্টাইল ডিসফাংশন একচুয়ালি হয় কি, বা এইটো কোনবিলাক ব্যক্তিক বেছি এফেক্ট কৰে। Erectile dysfunction যেটো মই কওঁ, এইটো আপোনাৰ সেক্স কৰিবাৰ সময় যদি লিংকটো ডাঙৰ নহয় বা লিংকটো এৰেক্ট নহয়, এইটো মোক ক্ৰসলি কোৱা হয় যে এইটো erectile dysfunction। এইটো ভেৰিয়াছ ষ্টেজেছ বা বেলেগ বেলেগ ষ্টেজেছৰ হ'ব পাৰে। প্ৰথম হ'ব পাৰে যে লিংকটো ডাঙৰি হোৱা নি একেবাৰে, ছেকেণ্ডটো হ'ব পাৰে লিংকটো ডাঙৰ হৈ আছে কিন্তু মাজত লিংকটো সফট হৈ গ'ল বা সৰু হৈ গ'ল, বা লিংকটো ডাঙৰ হোৱাৰ পিছতো ভালকে ডাঙৰ হোৱা নি সফট আছে, দিছ ইজ inadequate for intercourse or penetration। এই তিনটা বস্তু হ'ব পাৰে erectile dysfunction। এইটো most commonly যেটো দেখা হয়, আগৰ যেটো ভাবা হৈছিল যেটো এইটো old age-ত হয়, কিন্তু more and more data is coming up to show করে যে young people are more affected nowadays। এইটো reason to বহু হয়। Most of the reasons are psychological, যেটো মানসিক ব্লক টু হয়, স্ট্রেস হয়, পারফরম্যান্স এংজাইটি হয়, রিলেশনশিপ স্ট্রেসর কারণে হয়। These are the major factors in most of the cases। বাকি বেলেগ যেটো হয় অর্গানিক কজেস, তার মাজত ভাস্কুলার কজটো হ'ব পাৰে, যেটো লিংগৰ যেটো ব্লাড সাপ্লাই এটো কম হৈ গ'ল, এটো রিলেটেড ক্যান বি রিলেটেড টু হাইপারলিপিডিমিয়া, cardiovascular diseases and other vascular diseases। তার পিছত এটো নিউরোলজিক্যাল হ'ব পাৰে, especially after spinal injuries or other neurological diseases, and other cases might be hormonal imbalances এর কারণে এটো হ'ব পাৰে, either due to testosterone deficiency or excess of other steroid hormones। সো এই যিটো আমাৰ ইৰেক্টাইল ডিসফাংশন যিটো প্ৰব্লেম হয়, এই প্ৰব্লেমটো বিভিন্ন কাৰণত হয় বুলি আমি গম পালো। কেতিয়াবা তেজৰ নলীবিলাকত প্ৰব্লেম হলে, নাৰ্ভত প্ৰব্লেম হলে, হৰমন বিলাকত প্ৰব্লেম হলেও কেতিয়াবা হয়, কিন্তু বেছিভাগ ক্ষেত্ৰতে আমাৰ প্ৰেছাৰ এনজাইটি বা সাইকোলজিক্যাল প্ৰব্লেমছৰ কাৰণে বেছিভাগ ইয়াং মানুহৰ ক্ষেত্ৰত দেখা যায়। এতিয়া এই প্ৰব্লেমটোত আমি যদি ট্ৰিটমেন্ট অপশনস বুলি কওঁ, এই ট্রিটমেন্ট অপশনসত আমার হাতত কি কি আছে? প্রথমত এটো মোস্ট ইম্পর্টেন্ট পার্ট অফ এনি ট্রিটমেন্ট ইজ দ্য অ্যাকসেপ্টেন্স অফ প্রবলেম। সো প্রথমৰ আপোনাৰ মানে পেশেন্টৰ এটো ভাবিব লাগে না মোৰ কিবা প্ৰবলেমটো হৈছে, এটো ট্ৰিটমেন্টটো লাগিব। এটো মোস্ট ইম্পৰ্টেন্ট স্টেপ, যেটো আপুনি আগৰ কলে যে ঠিক কলে যে এটো টাবু টপিক আছে, men don't want to discuss this, and etu karone say over, and sometimes they purchase over the counter medications or from other quacks। This may lead to permanent erectile dysfunction due to there are some drugs in the market which can actually cause permanent erectile dysfunction। Can do sometimes we see cases of priapism, that is prolonged erection after some drugs।
এইবিলাক নহবৰ কাৰণে আপোনাৰ ৰাইট ট্ৰিটমেণ্টটো চিক কৰিব লাগিব, আপোনাৰ প্ৰব্লেমটো একচেপ্ট কৰিব লাগিব। তেতিয়া প্ৰথমটো হিষ্ট্ৰীটো লোৱা হয়, আপোনাৰ কি কি ৰিস্ক ফেক্টৰ আছে, কি ৰিস্ক ফেক্টৰ কাৰেক্টেবল আছে, কি ৰিস্ক ফেক্টৰ আপোনাৰ নন কাৰেক্টেবল আছে। তাৰপিছত আপোনাৰ মৰ্ণিং এৰেকশ্যন, ৰাতিপুৱা যে টোপনিটো উঠিবৰ পিছত আপোনাৰ এৰেকশ্যনটো হৈ আছে নেকি, মাষ্টাৰবেশ্যনৰ সময় এৰেকশ্যনটো হৈ আছে নেকি, এইবিলাক ইম্পৰ্টেণ্ট ইনফৰমেশ্যন আছে যেটো আপোনাৰ হেল্থ কেয়াৰ প্ৰভাইডাৰত দিব লাগিব। তাৰপিছত আপোনাৰ কোন ষ্টেজত ইৰেক্টাইল ডিছফাংচনটো হৈ আছে, পেনিছটো একেবাৰে ডাঙৰ হোৱা নি, বা মাজত সফট হৈ আছে, বা সোনকালে আপোনাৰ ডাঙৰটো যেটো আছে সেটো সৰু হৈ গ'ল, এইবিলাক কোনটো আছে। এইটো যেটো আপোনাৰ স্পেসিফিক কজ আছে, স্পেসিফিক কজৰ লগত আপোনাৰ স্পেসিফিক ট্ৰিটমেন্টটো লাগিব। যদি আপোনাৰ কজটো ভাস্কুলাৰ আছে, সো ভাস্কুলাৰ কাৰেকশ্যনটো লাগিব, এটো মেডিচিনাল হয়, এটো সাৰ্জিক্যাল হয়। তেতিয়া যদি আপোনাৰ ব্লকটো সাইকোলজিক্যাল আছে, তেতিয়া আপোনাৰ সাইকোলজিক্যাল ব্লকৰ কাৰণে থেৰাপিটো লাগিব, ঠিক আছে। Sometimes we offer psychotropic drugs for a very short duration so that you can overcome this period. Most of times এটো এটা ড্রাগ দিয়া হয় যেটো আপনার vascular flow to improve করে। These are PD5 inhibitors and এটোতে আপনার temporary boost to হয় definitely. Sometimes এটোর যদি solution to না হয় তেতিয়া আপনার intracavernosal injections to offer করা হয়। এটোতেও আপনার বহুত ভাগ পেশেন্ট রেসপন্ড করে। এটার পিছত যেটো আপনার ফেলিয়ার টু হয় তেতিয়া ম্যানুয়াল পাম্পস আছে যেটোতে আপনার পেনাইল এরেকশন টু কৰি দিয়া হয়। এন্ড ফর অল টার্মিনাল কেসেস যেতিয়া আপনার একু ট্রিটমেন্ট টু সলিউশন টু না হয় আর প্রবলেম টু ভাস্কুলার বা অর্গানিক হয়, তেতিয়া লাস্ট স্টেপ ইজ পেনাইল প্রস্থেসিস। তেতিয়া ক্যাভার্নোসাতে আপনার দুটা ইনফ্লেটেবল পাম্প ফিটিং কৰি দিয়া হয়, আর this can be manually pumped by a water irrigation system, and penis can have a proper erection with these penile prostheses. These penile prostheses come in different types, and most of them give a natural feel of erection, natural sensation, and this can be turned on demand whenever the patient needs it. These are the various treatment options which we have now. Okay. From So- basic to the advanced. Okay. So আমি গম পালো যে প্ৰথম কথা সদায় একসেপ্টেন্স হয় যে প্ৰবলেমটো আছে, তেতিয়া হলে তেওঁলোকে ট্ৰিটমেন্টটো সিক কৰিব পাৰিব। বিভিন্ন ধৰণৰ সাইকোলজিক্যাল প্ৰবলেমছত মেডিসিনছ অলপ সময়ৰ কাৰণে দিয়া হয়, আৰু বিভিন্ন ধৰণৰ মেডিসিনছৰ লগত ইভেন আজিকালি সাৰ্জাৰীৰ অপচনছও আছে। সো আমি যদি এতিয়া নেক্সট বিষয়টোত আহো, যাক আমি প্ৰিমেচ্যুৰ ইজাকুলেশ্যন বা শীঘ্ৰ পতন বুলি কওঁ। একচুৱেলি প্ৰিমেচ্যুৰ ইজাকুলেশ্যনটো হয় কি, আৰু এইটো কোনবিলাক ব্যক্তিক বেছিকে এফেক্ট কৰা দেখা যায়? So premature ejaculation by Shigropoton, to by definition, when ejaculation happens within 2 minutes of starting of intercourse. Intercourse to start হওয়ার পিছত যদি 2 মিনিটৰ ভিতৰত ejaculation to হৈ যায়, এটো Shigropoton কোৱা হয় by definition. However, people have misconceptions that all sex should last for 30 minutes or 1 hour or 2 hours, which is not a fact. It na hoy. The average data which we have, the average sex duration is somewhere between 5 to 15 minutes. তেতিয়া কৰমানো এটো 3 মিনিটও হ'ব পাৰে, to 30 minutes হ'ব পাৰে, 1 hour হ'ব পাৰে, কিন্তু average to যেটো হয় 5 to 15 minutes হয়। তেতিয়া same মানুহ এক দিনত 3 মিনিটৰ সেক্স কৰিব পাৰে, 30 মিনিটৰ সেক্স কৰিব পাৰে next day, depend upon how much excited he is, how much stimulus he is having, and how long he didn't had sex for. তো Shigropoton বা premature ejaculation যেটো হয় এটো দুভাগ হ'ব পাৰে। এটো হ'ব পাৰে first is primary, second is acquired or secondary. Primary মানে মানুহ যেতিয়া সেক্স কৰা আৰম্ভ কৰিছে তেতিয়া আপোনাৰ প্ৰথম সেক্স পৰাই আপোনাৰ 2 মিনিটৰ ভিতৰত হৈ আছে, যেটো most commonly হয় genetic factors or receptor hypersensitivity, মানে glands 2 বা penis 2 is hypersensitive to stimulus, যেতিয়া সোনকালে ওলাই যায়। এটো these are the primary cases. Sometimes it is acquired, মানুহ আগৰটো সেক্স ভালকৈ কৰি আছিলে 15 minutes বা 10 minutes, এতিয়া 2 minutes ভিতৰত হৈ যায়। These cases can be due to receptor hypersensitivity, but mostly these are stress related or hormonal imbalances or performance pressure, or due to lack of exercise or
not a good cardiovascular health. Okay. So, আমি গম পালো যে যেটো প্রিমেচাৰ ইজাকুলেশ্যন এটোৰো মেইনলি সাইকোলজিক্যাল প্ৰবলেমছৰ কাৰণে বেছিভাগত দেখা যায় বা কেতিয়াবা আমাৰ ইভেন কিছুমান অৰ্গেনিক কজতো দেখা যায় এতিয়া আমি শীঘ্ৰ পতনৰ যদি ট্ৰিটমেন্ট বুলি কওঁ ট্ৰিটমেন্ট অপচনছ আমাৰ হাতত কি আছে ট্ৰিটমেন্ট অপচনছ প্ৰথমৰটো যেটো হয় এটো কনজাৰভেটিভ কৰা হয় কনজাৰভেটিভৰ আপোনাৰ কি আছে কনজাৰভেটিভৰ আপোনাৰ এক্সাৰসাইজ আছে প্ৰথম যেটো মোস্ট কমন এক্সাৰসাইজ which we prescribe both for erectile dysfunction and premature ejaculation is Kegel exercise. Kegel exercises eto apna design kora hoy for the better vascular flow in the pelvis, better vascular flow to the pelvic organs and better toning of the sphincters. Jete apnar Kegel exercises sphincter tone to body jay, semen to hold kora capacity to body jay lahe Kegel exercise পৰা আপোনাৰ 3-4টা টেকনিক আছে যেটা আপোনাৰ প্রিমেচার ejaculation to prolong কৰা হয় প্ৰথম is a start stop technique second is a squeeze technique third is distraction technique distraction মানুহ বেলেগ reverse counting কৰা শিকায়া হয় আপোনাৰ hundreds of backward count কৰা হয় start stop or যেটা আপোনাৰ feeling to আহি আছে তেতে stop করে pause লিয়া আৰু এবাৰ start কৰিব লাগে Second যেটো কৰিব যায় সেটা আছে আপোনাৰ condoms with double layer coatings যে extra last এটো ইউজ কৰা হয় তেতে আপোনাৰ কিবা পেনাইল স্প্ৰেজ পোৱা যায় যেটো anesthetic sprays হয় this can reduce sensitivity apart from this there are drugs which can prolong erection but these drugs works only till you take the drugs these drugs don't have a lifetime of correction capacity এতিয়া তেই কাজ কৰিব যেতে আপোনাৰ ড্ৰাগ টু লৈ আছে যে যেদিন আপুনি ড্ৰাগস টু স্টপ কৰিব তেতে নেক্সট ডে আপোনাৰ আৰু টাইমিং টু একিউ হৈ যাব তেতিয়া most long lasting and permanent solution are the conservative methods and a habit correction or a habituation of the penis what we call as these are the treatment options which are available for premature ejaculation আপুনি যদি লাষ্টত আপোনালোকে আপুনি এডভাইস দিব বিচাৰে দৰ্শকসকলক সো আপুনি আপোনাৰ ফালৰ পৰা কি ধৰণৰ এডভাইস দিব বিশেষকৈ এই যেটো আমাৰ মাজত এই সমাজত এই দুটা বিষয় লৈ যেটো টাবু এটা আছে এইটো লৈ আপুনি কি এডভাইস দিব যেটা মই ক'ব লাগিছিল যে sexual health is a very important part of our overall health now WHO have recognized both physical and mental well-being Now, sexual health has also come as a part of a total health being. Good sexual life will always have a huge psychological impact and also it leads towards physical health. So, যেটো আপনার যেটো বুঝিব লাগিব যে for have to have a good sexual life, you should have good physical and mental well-being. So, physical or stress or karone আপনার to try to be physically fit, try to exercise regularly. ভাল healthy খাবার খাব লাগিব avoid junk foods avoid smoking avoid alcohol all these things for mental well-being you should try meditation yoga or other forms in which can lead to less and less stress also in this time where we don't have time for relax to enjoy life as such more and more people are having work-related stress, family stress, relationship stress. In these times, it is very important to keep time to yourself for your physical, mental, and also sexual health and sexual well-being. Thank you. Okay. So, itu খুব এটা important message হয় বিশেষকৈ আমাৰ লাইফষ্টাইল ৰিলেটেড প্ৰবলেম ষ্ট্ৰেছ এনজাইটি এই বিলাকে আমাৰ সেক্সুৱেল হেলথত বহু ধৰণে এফেক্ট কৰে সো আজি দৰ্শকসকল আমি দুটা খুব ইম্পৰ্টেন্ট টপিকৰ বিষয়ে গম পালো এটা হৈছে প্ৰিমেচাৰ ইজাকুলেশ্যন আৰু এটা হৈছে ইৰেক্টাইল ডিসফাংশন আমি নেক্সট আৰু ভিডিঅত আমি আলোচনা কৰিম যে মহিলাসকলৰ যৌন প্ৰবলেম কি হয় সো আজি আমি পুৰুষসকলৰ এই দুটা খুব কমন প্ৰবলেম যেহেতু হয় আমি ইয়াৰ বিষয়ে বিভিন্ন তথ্য আপোনালোকৰ মাজত দাঙি ধৰিছো আমাৰ মাজত আছিল ডক্টৰ বৰুণ কুমাৰ তেওঁ কনসালটেন্ট ইউৰোলজিষ্ট আয়ুৰ সুন্দৰ সুপাৰ স্পেশালিটি হস্পিটালত তেওঁ কৰ্মৰত থ্যাংক ইউ বৰুণ দা
আশা কৰো আপোনালোকৰ এই ভিডিঅ'টো শ্বেয়াৰ কৰিব, লাইক কৰিব, আৰু যদি কোনোবা এনেকা সমস্যাত ভুগি আছে তেওঁলোকে নুলুকাই তেওঁলোকে ডক্তৰৰ ওচৰত আহিব লাগে, আলোচনা কৰিব লাগে, আচলতে প্ৰব্লেমটো কিহৰ কাৰণে হৈ আছে এইটো ওলোৱাই তাৰ ডায়াগনোচিছ কৰি তাৰ ট্ৰিটমেন্ট কৰিলে এই গোটেইখিনি ঠিক হৈ যায়। আশা কৰো এই ভিডিঅ'টো আপোনালোকে শ্বেয়াৰ কৰিব, লাইক কৰিব, আৰু প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰিব। ধন্যবাদ।